পূজালৈ মাজত মাথো আৰু তিনিটা দিন আছে পূজা মণ্ডপসমূহৰ নিৰ্মাণ প্ৰায় শেষ পৰ্যায়ত দিনে নিশাই মণ্ডপ সজোৱাত এতিয়া শ্ৰমিকসকল ব্যস্ত হৈ পৰিছে বুধবাৰে দুৰ্গা পূজাৰ ষষ্ঠী ষষ্ঠীত আৰম্ভ হোৱা পূজাৰ অন্ত পৰিব দশমীত বৰষুণৰ বাবে মণ্ডপ নিৰ্মাণত কিছু সমস্যাৰ সৃষ্টি হৈছে তথাপিতো আটক ধুনীয়াকৈ একো একোটা বাৰ্তা কঢ়িয়াই মণ্ডপসমূহ খুব ধুনীয়াকৈ নিৰ্মাণ চলি আছে আৰু বহুখিনি মণ্ডপ ইতিমধ্যে নিৰ্মাণ কাৰ্য সম্পন্ন হৈছে আমাৰ সাংবাদিক বলেন আৰু ভাস্কৰ আমাৰ সৈতে সংযুক্ত হৈ আছে প্ৰথমতে ভাস্কৰৰ ওচৰলৈ যাম ভাস্কৰ আপোনাৰ ওচৰলৈ আহিছোঁ নিশ্চয়কৈ পাপৰি পূজালৈ মাজত মাথো তিনিটা দিন বাকী আৰু মই বৰ্তমান উপস্থিত আছোঁ লতাশিলত আৰু লতাশিল খেলপথাৰৰ পৰা এয়া দৃশ্য দেখাইছোঁ এটা সুন্দৰকৈ তেওঁলোকে আটক ধুনীয়া যি মণ্ডপ বনোৱা দেখিবলৈ পোৱা গৈছে যিহেতু তিনিদিনৰ পিছতেই দেৱী দুৰ্গাৰ বন্দনাৰে সমগ্ৰ ৰাজ্য মুখৰিত হ'ব আৰু লতাশিলতো ব্যতিক্ৰম নহওঁতে ব্যতিক্ৰমীভাৱে তেওঁলোকে এনেদৰেই মণ্ডপ নিৰ্মাণ কৰিছে অৰুণাচলৰ নামচাইৰ যি গল্ডেন পগোৰা আছে গল্ডেন পগোৰাৰ আৰ্হিত তেওঁলোকে অতি সুন্দৰকৈ এনেদৰে মণ্ডপটো নিৰ্মাণ কৰিছে প্ৰায় 23 লাখ টকা ব্যয় সাপেক্ষে এনেদৰে মণ্ডপটো তেওঁলোকে নিৰ্মাণ কৰিছে আৰু যদি কিমান দিনৰ যদি প্ৰায় কথা ক'বলৈ যাওঁ প্ৰায় এমাহ পূৰ্বৰ পৰা আজিৰ দিনটোলৈকে যদি আপুনি হিচাপ কৰে তেতিয়াহ'লে প্ৰায় এমাহ চাৰিদিন পৰ্যন্ত তেওঁলোকে বৰ্তমান সময়ত এনেদৰেই দিনে নিশাই একেলগ কৰি কিন্তু তেওঁলোকে এনেদৰেই মণ্ডপসমূহ নিৰ্মাণত ব্যস্ত হৈ থকা দেখিবলৈ পোৱা গৈছে আমি যিসকল মণ্ডপ নিৰ্মাণৰ যিসকল ব্যক্তি আছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম যিহেতু অৰুণাচলৰ নামচাইৰ যি গল্ডেন পগোৰা আছে গল্ডেন পগোৰাৰ আৰ্হিত তেওঁলোকে অতি সুন্দৰকৈ মণ্ডপ নিৰ্মাণ কৰিছে আমি ভিতৰৰ দৃশ্য দেখিবলৈ যত্ন কৰিম বাহিৰৰ দৃশ্য অতি সুন্দৰকৈ তেওঁলোকে থামকলেৰে বাঁহ বেত থামকলেৰে অতি সুন্দৰকৈ তেওঁলোকে অতি এই মণ্ডপটো মনোমোহা কৰি তোলাৰ চেষ্টা কৰিছে আমি পৰিৱেশ দেখুৱাই আছোঁ আৰু এয়া ভিতৰৰ পৰিৱেশ আমি যদি ভিতৰলৈ সোমাই যাবলৈ যত্ন কৰিম অতি সুন্দৰকৈ তেওঁলোকে যিহেতু মণ্ডপটো নিৰ্মাণ কৰিছে আৰু যিসকল কাৰুকাৰ্য বা শিল্পীসকল আছে যিসকলে কাৰুকাৰ্য কৰি আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম আচলতে কিমান দিনৰ প্ৰয়োজন হৈছে কেনেদৰে তেওঁলোকে নিৰ্মাণ কৰিছে বা ইয়াত যদি ভিতৰলৈ আমি লক্ষ্য কৰোঁ তেতিয়াহ'লে ড্ৰেগনৰো তেওঁলোকে যিসমূহ মূৰ্তি বনাই দেখিবলৈ পোৱা গৈছে দাদা আপোনাৰ ওচৰলৈ আহিছোঁ যথেষ্ট ব্যস্ত হৈ আছে প্ৰায় কিমান দিনৰ পৰা এনেদৰে আপোনালোকে প্ৰস্তুতি চলাইছে যিহেতু গোটেই আপুনি মণ্ডপৰ যিসমূহ নিৰ্মাণ কাৰ্যত আপুনি জড়িত হৈ আছে কিমান দিনৰ প্ৰস্তুতি আমাৰ প্ৰস্তুতি আচলতে একমাহ ছদিন হ'ল কেনেদৰে আপোনালোকে যিহেতু বতৰো যথেষ্ট বেয়া আৰু আজি অলপ যি ৰ'দ দিছে কেনেকুৱা ধৰণে আশা কৰে যিহেতু বতৰ বেয়া আছিল কেনেকৈ সেইকেইদিনত কামসমূহ কৰিছিল আপোনাৰ পৰা যদি আমাৰতো এই যে আজিতো বতৰখন ভাল কৰিছে কামটো আজি আৰু কালিৰ পৰা উঠি যাব হৈ যাব কিমানমান টকাৰ আপোনালোকে এনেদৰে বাজেট লৈ পেলাই আপোনালোকে এনেদৰে যিহেতু নিৰ্মাণ কৰিছে সকলো থামকৰে নিৰ্মাণ কৰিছে আৰু কি কি সামগ্ৰী লৈ পেলাই আপোনালোকে বস্তুসমূহ নিৰ্মাণ কৰিছে এবাৰ আমাৰ যিটো যিটো নিৰ্মাণ কৰিছোঁ আমি এইবিলাক এই কিবাখন বনাইছোঁ এইটো বনাইছোঁ এইবিলাক ডিজাইনখন বনাইছোঁ থামকৰ ওপৰত ডিজাইন যিবিলাক আছে বনাইছোঁ তাৰপৰা আপোনাৰ যে সৰু সৰু চিৰা এই চিৰাবিলাক আছে এই চিৰাবিলাক বনাইছোঁ আমি সব ডিজাইনে সব মানে কাটিছোঁ আমি হয় নিশ্চয় আমি ইতিমধ্যে যিসকল শিল্পী আছিল শিল্পীসকলৰ লগত কথা পাতিছোঁ আমি যদি ভিতৰৰ দৃশ্য যদি দেখুৱাওঁ আপুনি ভিতৰৰ দৃশ্য দেখুৱাই থাকক মই এফালে বলেনৰ ওচৰলৈ যাওঁ উদালবাকৰাত বলেন আছে বলেন আপোনাৰ ওচৰলৈ আহিছোঁ নিশ্চয়কৈ পাপৰি ষষ্ঠীৰ বেদীত প্ৰতিষ্ঠা হ'ব মা দুৰ্গা আৰু মাজত মাত্ৰ দুটা দিন বাকী আৰু তেনে অৱস্থাত আমি এখন গুৱাহাটী অদালবাকাৰ এখন পূজা মণ্ডপ সুন্দৰ পূজা মণ্ডপ এখন স্থলীত আমি দেখুৱাবলৈ লৈছোঁ দৃশ্যাংশ কাৰণ এই মুহূৰ্তলৈকে ইয়াৰ যিখিনি আচলতে কাৰুকাৰ্য তথা যিখিনি আচলতে ইয়াৰ কাৰিকৰী দিশ সেইসমূহ চলি আছে কিন্তু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে প্ৰায় 80% কাম সম্পন্ন হৈছে আৰু ইক' ফ্ৰেণ্ডলি এই পূজা মণ্ডপখন পাপৰি আমি যদি দেখিবলৈ পাইছোঁ যে ইয়াৰ পূৰ্বৰ বছৰ আপোনাৰ মনত থাকিব যে বাঁহেৰে সুন্দৰকৈ সজাই তোলাইছিল আৰু এইবাৰো দেখিবলৈ পোৱা গৈছে তেনেই আচলতে ইক' ফ্ৰেণ্ডলি এই পূজা মণ্ডপস্থলীত দেখিব পোৱা গৈছে তেনেই সাধাৰণ সৰু সৰু বস্তু কিন্তু ইয়াৰ যিসকল কাৰিকৰ আছে অত্যন্ত তেখেতসকল দৃষ্টি সহকাৰে সেইসমূহ কাম কৰিব লগা হৈছে অৰ্থাৎ এই মুহূৰ্তত মই যদি দেখুৱাব পাৰোঁ যে ইয়াত দেখিব পোৱা গৈছে যে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ ইয়াৰ সেইসমূহৰ নৃত্য কৰি থকা ভংগীমাৰ সেইসমূহ ছবি ইয়াত অংকন কৰা হৈছে আৰু আপুনি যদি মন কৰে দেখিব পোৱা গৈছে এইসমূহ যিসমূহ পোষ্ট ইয়াত লগোৱা হৈছে খুঁটা লগোৱা হৈছে এয়াসমূহ হৈছে সাধাৰণ দৃষ্টিৰে আচলতে দূৰৰ পৰা ধৰিব নোৱাৰি তথাপি দেখিব পোৱা গৈছে ইয়াৰ মৰাপাত লগোৱা হৈছে একেদৰে দেখিবলৈ পোৱা গৈছে এইসমূহ ৰছী ইয়াত লগোৱা হৈছে দেখিব পোৱা গৈছে ইয়াত ধাৰি খোদিত কৰা হৈছে আৰু যদি চোৱা হয় যিসমূহ জাতি জনগোষ্ঠীৰ ইয়াত নৃত্য কৰি থকা যিসমূহ শিল্পী ইয়াত দৃশ্যাংশ দেখুওৱা হৈছে সেইসমূহ ইয়াত মৰাপাতৰ সেইসমূহ ইয়াত লগোৱা হৈছে গতিকে এনেকুৱা ধৰণৰ এটা পৰিৱেশৰ মাজত ইয়াত গোটেই ৰভা মণ্ডপ ইয়াত সাজি ওলোৱা হৈছে আৰু ওপৰলৈকে আপুনি যদি চকু যায় আমাৰ তেতিয়াহ'লে দেখিব পোৱা গৈছে যে এই ধৰণৰ আটক ধুনীয়াকৈ সজাই তোলা হৈছে য'ত আচলতে ইয়াত খেৰ লগোৱা হৈছে আৰু খেৰ তাৰ লগে লগে মাজে মাজে থকা যিসমূহ তাত লাইট লাগিব সম্ভৱতঃ সেইসমূহত এইদৰে বাঁহৰে কিছুমান কাৰিকৰী
কৰি দিক লগোৱা হৈছে আৰু দেৱাল সমূহৰ ছবিও আমি আনফালে দেখিবলৈ পাইছো যে যিসমূহ আমাৰ ঢুকুৱা যি তামোলৰ সেই সমূহত ইয়াত খোদিত কৰা হৈছে প্লেট লগোৱা হৈছে বা তেনেকুৱা ধৰণৰ সৰু সৰু কিছু কিছু বস্তু ইয়াত লগোৱা হৈছে গতিকে এটা সুন্দৰ এটা পৰিৱেশৰ এক প্ৰকাৰ গুৱাহাটী মহানগৰীৰ প্ৰতিখন পূজা মণ্ডপ বুলি কলে আচলতে দেখিব পোৱা যায় ধন্যবাদ জনাইছো আমি এনেধৰণে পূজা মণ্ডপ সমূহৰ পৰা তেওঁলোকে কেনেধৰণে নিৰ্মাণ কাৰ্য চলাই গৈছে কেতিয়া সম্পন্ন হ'ব কি কি থিম আছে সকলোবোৰ আমি পৰৱৰ্তী সময়তো দেখুৱাই যাম ইফালে দুলিয়াজানৰ জয়ানগৰ সাৰ্বজনীন দুৰ্গা পূজা উদযাপন সমিতিৰ ব্যতিক্ৰমী প্ৰয়াস দেখুৱাম অসমীয়া ভাষা আৰু সাহিত্যৰ কাণ্ডাৰীসকলক নৱপ্ৰজন্মক চিনাকি কৰি দিবলৈ হাতত লৈছে এক ব্যতিক্ৰমী পদক্ষেপ বিভিন্ন বিষয়বস্তু লৈ নিৰ্মাণ কৰা হৈছে ৰাজ্যৰ পূজা মণ্ডপসমূহ দুলিয়াজানৰ জয়ানগৰ সাৰ্বজনীন পূজা সমিতিয়ে অসমৰ বৰেণ্য সাহিত্যিকসকলৰ সৃষ্টিৰাজিক বিষয়বস্তু হিচাপে লৈ নিৰ্মাণ কৰিছে পূজা মণ্ডপ যি সময়ত অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি লাভ কৰিছে তেনে সময়ত জয়ানগৰৰ সাৰ্বজনীন পূজা সমিতিৰ এই সময় উপযোগী পৰিকল্পনাৰ সকলোৱে শলাগ লৈছে আজি আমি সকলোৱে জানো যে অসমীয়া ভাষাই ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি লাভ কৰিলে এনেকুৱা সময়ত যদি নৱপ্ৰজন্মই অসমীয়া ভাষাক প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত যিসকলে গোটেই অপ্লান মানে অক্লান চেষ্টা কৰি গোটেই কষ্ট কৰি জীৱনটো দিলে তেখেতসকলক যাতে চিনাকি কৰি দিয়ে অভিভাৱকসকলে সেইটো উদ্দেশ্য কৰি ৰাখিছোঁ আৰু আমি গোটেই সমগ্ৰ পৰিৱেশ আচলতে বাহিৰৰ পৰিৱেশটো আমি আচলতে কিতাপৰ লগত জড়িত কৰি আচলতে আমি কৰিবৰ কাৰণে চেষ্টা কৰি আছোঁ গতিকে 8 তাৰিখে আমি মুকলি কৰি দিম সকলোৱে 8 তাৰিখৰ পৰা ইয়ালে চাবলৈ আহিব পাৰিব আৰু আমি আশা এইটোৱে কৰিম যে তেখেতসকলে আহিলে কিবা এটা ইয়াৰ পৰা লৈ যায় আৰু পূজা মণ্ডপখন যাতে মনত ৰাখে গতিকে সকলোকে আমি আদৰণি জনাইছোঁ 124 বছৰীয়া হল পুৰণি গুদামৰ কাঠৰ প্ৰতিমাৰ দুৰ্গোৎসৱ 1900 চনতে লেখধৰ শৰ্মা ওৰফে লেৰেলা খনিকৰে মা দুৰ্গাক বিসৰ্জনৰ বেদনা সহ্য কৰিব নোৱাৰি নিৰ্মাণ কৰা কাঠৰ প্ৰতিমাৰে পুৰণি গুদামবাসীয়ে 1901 চনৰ পৰা উদযাপন কৰা দুৰ্গোৎসৱে এইবাৰ 124 বছৰত ভৰি দিছে বিগত 33 বছৰ ধৰি স্বৰ্গীয় লেখধৰ শৰ্মাৰ পৰিণতি যোগানন্দ শৰ্মাই ন ৰূপত সজাই পৰাই তুলি আহিছে প্ৰতিমা ভাগক পুৰণি গুদামত ঐতিহ্যমণ্ডিত পূজা মন্দিৰৰ পৰা নীলোৎপল বৰাৰ এক বিশেষ প্ৰতিবেদন আগবঢ়াম সমাগত শারদীয় দুর্গোৎসব আর শারদীয় দুর্গোৎসব বলে কলে সমগ্র অসমতে এটা বিষয় খুব চর্চা হয় পুরনি গুদামর লেরেলা খনিকর অপূর্ব সৃষ্টি কাঠর প্রতিমা আর প্রতি বছরে আমি দেখাও যে কিদরে যে 100 বছর শতবর্ষ গড়কা সেই ভাগ প্রতিমাক পুনের সাজু করে তোলা হয় আর যাগ প্রতিমা অতি জাগ্রত বলে জানা যায় লেখধর শর্মার তার লেরেলা খনিকর পরিণতি যোগানন্দ শর্মায় বর্তমান আমি দেখাইছো তেও এই ভাগ প্রতিমা আজি প্রায় 40 বছর ধরে পেলায় এইদরে 40-50 বছর ধরে ইয়াত এই ভাগ প্রতিমা সজায় পড়াই তুলি দর্শনার্থীভাবে মুক্তি করে দিয়ে আর এবারও 124 বছরীয় এই ভাগ প্রতিমার দুর্গোৎসব উদযাপন করবলে পুরনি গুদামবাসী সাজু হয়েছে পুরনি গুদামর গৌরব নগাঁওর গৌরব আর সমগ্র অসমৰ গৌরব যি এই ভাগ প্রতিমার বিষয়ে সমগ্র ভারতের বুরঞ্জীত উল্লেখ আছে আৰু এইভাগ পুৰণি গুদামৰ এই কাঠৰ প্ৰতিমাক পুনৰ সাজু কৰি তোলা হৈছে মই দেখুৱাইছোঁ দেৱী দুৰ্গাৰ প্ৰতিমা প্ৰায় সাজু হৈছে ঠিক সেইদৰে মহিষাসুৰৰ প্ৰতিমা সাজু কৰা হৈছে মই এয়া মহিষাসুৰৰ প্ৰতিমাত অন্তিম ৰং দিছে মই মোৰ লগত যোগানন্দ শৰ্মা ডাঙৰী আছে দাদা আজি প্ৰায় 50 বছৰে হ'ল আপুনি এইদৰে সজাই আছে আপুনি যুৱ অৱস্থাৰ পৰা এতিয়া বৰ্তমান বৃদ্ধ অৱস্থা পালেহি এইদৰে এইভাগ প্ৰতিমা সজাই আছে আৰু এইবাৰো পূজা আহি আছে আজি ইতিমধ্যে নবৰাত্রি চলি আছে কি ক'ব আমাৰ পুৰণি গুদামৰ এই কাঠৰ দুৰ্গা মন্দিৰত আজি 124তম আমাৰ পূজা আৰম্ভ হ'ব 140 বছৰ হ'ব এবাৰ কাৰণ 1885 চনতে পূজা আমাৰ ইয়াত আৰম্ভ হৈছিলে আৰু প্ৰথমতে আমাৰ ইয়াত লেখধৰ খনিকৰ নামে আৰু লেলা খনিকৰ ৰূপে তেখেতে আমাৰ এই পুৰণি গুদামত পইচা মিনময় হিচাপে ইয়াত প্ৰতিমা দি পূজা অৰ্চনা কৰি অহা হৈছিলে কিন্তু যেতিয়া দশমীৰ দিনাখন সেই প্ৰতিমা ভাগ যেতিয়া বিসৰ্জন দিয়া যায় তেখেতৰ কিবা মনত হয়তো বেয়া কিবা মনৰ ভাৱ উপজিছিলে সেই তাৰ মৰ্মে তেখেতে ভাবিছিলে স্থায়ী হিচাপে এই অসমবাসী হওক আৰু আমাৰ পুৰণি গুদাম ৰাইজক এজনা কাঠৰ মূৰ্তি তৈয়াৰ কৰি থৈ যাম বুলি সেই সময়তে নিজৰ হাতেৰে তৈয়াৰী কৰা
দা কটাৰীয়ে কাটি নিজৰ বাৰীত থকা বেলকাঠেৰে দুৰ্গা লক্ষী সৰস্বতী কাৰ্তিক মহিষাসুৰ হেৰি গণেশ আপোনাৰ সিংহ কাটি উলিয়াইছিলে, কিন্তু অৱশেষত এই মহিষাসুৰৰ কাঠটোৰ অলপ অভাৱ হৈছিলে। তেখেতে বহুত চিন্তা চৰ্চা কৰি থাকোঁতে তেখেতে সপোন দেখিছিলে। সেই সপোনত দেখিছিলে যে পূজা মণ্ডপৰ কাষেদি যিখন কলং নদী বৈ যাব তাতে তেওঁ গা ধুবলৈ আহে, আৰু গা ধুবলৈ আহিলে তেতিয়া এডোখৰ কাঠ দেখা পাব। সেইমতে তেখেতে গা ধুবলৈ আহোঁতে ডুব মাৰি দিয়াৰ পিছত বোলে এডোখৰ কাঠ উঠি অহা দেখা পালে। আকৌ সেই কাঠডোখৰ আনিবৰ কাৰণে তেখেতে নমস্কাৰ দিয়াৰ লগাৰ লগে লগে সেই কাঠডোখৰ আহি তেখেতৰ ওচৰ পাইছিলেই, আৰু সেই অনুপাতে সেই কাঠডোখৰ আনি পেলাই মহিষাসুৰ তৈয়াৰ কৰিলে। কিন্তু এই মহিষাসুৰৰ কাঠটো আজি পৰ্যন্ত কি আমি চিনাক্ত কৰিব পৰা নাই, কিন্তু বাকী যি প্ৰতিমা আছে সেই প্ৰতিমাভাগ নিজৰ বাৰীত থকা কাঠৰে গোটেই প্ৰতিমাখিনি আৰু তেখেতৰ বাহনকেইটা কাটি উলিয়াইছিলে, আৰু সেই সময়ত 1900 চনত কাটিছিলে, 1901 চনত পুৰণি গুদামত আমাৰ এই কাঠৰ প্ৰতিমা জনাৰ পূজা আৰম্ভ হৈছিলে, আৰু সেই মৰ্মে পূজা আজিলৈকে এই 124 বছৰ হৈছেই। ইয়াতে পুৰুষ অনুপাতে দেউতাৰ লেখধৰ খনিকৰ ওৰফে লেলা খনিকৰ আছিল, আৰু তেওঁৰ পুত্ৰ আছিলে লীলাধৰ খনিকৰে কাম কৰিছিল তেখেতৰ মৃত্যুৰ পিছত। তাৰপিছত লীলাধৰ শেষৰ পিছত বেণুধৰ শৰ্মাদেৱে কৰিছিলে, আৰু বেণুধৰ শৰ্মাদেৱ 1988 চনত ঢুকাইছিলে। তাৰ পিছৰ পৰাই মই এই কাম কৰিবলৈ আৰম্ভ কৰিছিলোঁ। দেউতাৰ লগতে শিকা বুজা কৰি পেলাই যিভাৱে কৰিছিলে আগতকৈও আধুনিক হিচাপে যিমান পাৰোঁ চেষ্টা কৰি আজি 33 বছৰ ধৰি এই পুৰণি গুদামত মই এই কাঠৰ প্ৰতিমা জনা প্ৰতি বছৰে বছৰে নতুন ৰূপত গঢ় দি তোলোঁ, ৰং বিৰংগ কৰি, আৰু এই অনুপাতে যিখিনি ইয়াৰ বস্ত্ৰ থাকে বস্ত্ৰখিনি ডাটাটো 50 চনলৈকে ডাটা আছে, গতিকে সেই অনুপাতে আপোনাৰ বছৰ বছৰ ধৰি পেলাই সেই ডাটাসকলে ইয়াৰ বস্ত্ৰ দিয়ে অস্ত্ৰ দিয়ে, আৰু আমাৰ পুৰণি গুদামত এতিয়া এইবছৰ পূজা আপোনাৰ তিথিমতে আমি তিনিদিন কৰিব লগা হ'ব। ষষ্ঠী দিনাখন আমাৰ প্ৰতিমা ইয়াত আমাৰ ভেটিত উঠোৱা হ'ব, আৰু তাৰপিছতে সপ্তমী অষ্টমী নৱমী দশমী অষ্টমীয়ে নৱমীয়ে একেলগে পৰিছে, আৰু দশমীটো পিছদিনাখন পৰিছে। সেইদিনাখন আমাৰ তিনিদিনীয়া ইয়াত এবাৰ কাৰ্যসূচীৰে আমাৰ পুৰণি গুদামত পূজা উৎসৱটি কৰিবলৈ আগবাঢ়িছোঁ। USCMৰ উদ্যোগত স্থাপন হোৱা পি এ চাংমা আন্তঃৰাষ্ট্ৰীয় চিকিৎসা মহাবিদ্যালয়লৈ ভাৰত চৰকাৰৰ স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ লগতে ৰাষ্ট্ৰীয় চিকিৎসা আয়োগে আগবঢ়াইছে বিভাগীয় অনুমোদন। এই সন্দৰ্ভত আজি বিশ্ববিদ্যালয়খনৰ চৌহদত এখন সংবাদমেল সম্বোধন কৰে USCMৰ উপাচাৰ্য জি ডি শৰ্মা, পি এ চাংমা আন্তঃৰাষ্ট্ৰীয় চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ অধ্যাপক ডঃ বিৰাজ কুমাৰ দাসৰ লগতে বিশ্ববিদ্যালয়খনৰ আচাৰ্য মাহবুবুল হকে। ৰাষ্ট্ৰীয় চিকিৎসা আয়োগে পি এ চাংমা আন্তঃৰাষ্ট্ৰীয় চিকিৎসা মহাবিদ্যালয়ক 150খন MBBS আসনৰ সৈতে প্ৰদান কৰা USCMৰ বাবে এয়া এক ঐতিহাসিক কৃতিত্ব, আৰু অঞ্চলটোৰ লগতে দেশৰ স্বাস্থ্যসেৱা খণ্ডলৈ অৰ্থপূৰ্ণভাৱে অৱদান আগবঢ়োৱা যাত্ৰাৰ এক গুৰুত্বপূৰ্ণ পদক্ষেপ। এতিয়াৰে পৰা ৰোগী আৰু ছাত্ৰ ছাত্ৰীসকল অঞ্চলটোৰ বাহিৰলৈ যোৱাৰ প্ৰয়োজন নাই বুলি উল্লেখ কৰে। লগতে আগন্তুক ছমাহৰ ভিতৰত অংগ সংৰোপণৰ সুবিধা থকা এখন ছুপাৰ স্পেচিয়েলিটি হাস্পাতাল সম্পূৰ্ণৰূপে কাৰ্যক্ষম হ'ব বুলিও কয় তেওঁলোকে। মন কৰিবলগীয়া যে পি এ চাংমা আন্তঃৰাষ্ট্ৰীয় চিকিৎসা মহাবিদ্যালয়ে লাভ কৰা 150খন আসনৰে মেঘালয় চৰকাৰৰ বাবে 40খন আসন আবণ্টন দিয়া হৈছে। ইয়াৰে 25খন আসন চৰকাৰী মাচুলৰ গাঁথনি অনুসৰি আৰু 15খন আসন বিশ্ববিদ্যালয়ৰ মাচুলৰ গাঁথনিৰ অৰ্ধ অংশ থাকিব। ইয়াৰ উপৰিও স্বাস্থ্যসেৱাৰ সুবিধাৰ ক্ষেত্ৰত মেঘালয়ৰ পৰা অহা ৰোগীসকলক বিনামূলীয়া সাধাৰণ চিকিৎসা সুবিধাৰে ছুপাৰ স্পেচিয়েলিটিৰ বাবে 50% ৰেহাইৰ সুবিধা প্ৰদান কৰিব প্ৰতিষ্ঠানটোৱে। 13 তাৰিখত আমাৰ ফাৰ্ষ্ট মেৰিজ লিষ্টটো ওলাব। আমি কাৰণ অলপ টাইম দিব লাগিব, দূৰত দূৰৰ ষ্টুডেণ্টে এপ্লাই কৰি আছে, এইটো অনলাইন এপ্লাই কৰি আছে। আমি 14 তাৰিখত আমাৰ এডমিশ্যন মোটামুটি 80% কমপ্লিট হ'ব। আমি অক্টোবৰৰ এণ্ডত আমি ক্লাছ ষ্টাৰ্ট কৰিম। অলৰেডি মই কৈছোঁ 150 যাৰ মাজত 40টা ছিট মেঘালয় ষ্টেট গভৰ্ণমেণ্টৰ। মেঘালয় গভৰ্ণমেণ্টে নিজে ছিলেকশ্যন কৰিব, তেওঁলোকৰ কাউন্সেলিং ছিষ্টেম প্ৰতিটো ষ্টেটৰ নিজৰ নিজৰ থাকে। তেওঁলোকৰ 93টা ছিট বৰ্তমানে আছে বিভিন্ন গভৰ্ণমেণ্ট মেডিকেল কলেজত পঠিয়াই, এতিয়া তেওঁলোকৰ আৰু 40টা ছিট এড হ'ব। সেইকাৰণে গভৰ্ণমেণ্ট অফ মেঘালয় তেওঁলোকৰ নিজৰ ডাটাবেচ আছে, তেওঁলোকে ষ্টুডেণ্ট ছিলেকশ্যন মেৰিট লিষ্ট বনাই পেলাই আমাক পঠিয়াব, আমি তেওঁলোকক আমি এডমিশ্যন দিম। বাকী 110টা ছিট ইজ অপেন ফৰ এনি ইণ্ডিয়ান চিটিজেন অৰ দ্য ষ্টুডেণ্টছ স্পনচাৰ্ড বাই এনি NRI।
বাহিরত থাকে তেও কোন স্টুডেন্ট যদি স্পন্সর করে এন্ড স্লোলি স্লোলি উইল অলসো বি ইনভাইটিং স্টুডেন্ট ফ্রম আউটসাইড দি কান্ট্রি মহানগরী গ্রীন বাসর দৌরাত্ম গণেশগুড়ি দুখন বাসর মাজত চলিল রেসিং তীব্র বেগত থকার ফলত দুইখন বাসর সংঘর্ষ গথমপি প্রাণ রক্ষা পড়ে বহু যাত্রী পূর্বতেও গ্রীন বাসর বিরুদ্ধে বহু অভিযোগ আছে পুনের এনে ধরনের কাণ্ড সংঘটিত করেছে তীব্র বেগত গ্রীন বাসর এই দৌরাত্ম সঘনাই দেখবলে পাওয়া গেছে পূর্বতেও বহু অভিযোগ আছে গ্রীন বাসর ইয়ার উপর ব্যবস্থাও গ্রহণ করা হয়েছে তথাপিও নাকি লগাব পড়া হওয়া নাই এখন দেখিছে গ্লাসত এয়া ভাগি গৈছে আৰু প্ৰথম কি আমি বাচিছোঁ বুলি ক'ব লাগিব চকুত নপৰিলে আমাৰ মাথাত নপৰিলে গ্লাছ এয়া গুৱাহাটী এয়া দেখিছে এখন গাড়ীয়ে আমাক এনেদৰে খুন্দা মাৰিছে আৰু খুন্দা মৰাৰ ফলত এয়া এনেকৈ গ্লাছ এয়া ভাগি গৈছে আৰু প্ৰথম কি মোৰ কাষতে থকা ভাইটি ইয়াৰ ৰক্ষা পৰিছে আৰু এয়া দেখিছেনে গুৱাহাটী চিটি বাছৰ দৌৰাত ক্লাছ 259 এইখন বাছে আমাক এনেদৰে খুন্দা মৰাৰ ফলত আৰু এয়া দেখিছে প্ৰথম কি আমাৰ এয়া গ্লাছ এয়া এখন দেখিছে গ্লাছত এয়া ভাগি গৈছে আৰু প্ৰথম কি আমি বাচিছোঁ বুলি ক'ব লাগিব চকুত নপৰিলে আমাৰ মাথাত নপৰিলে বজালীৰ চৈবাৰীৰ স্বগৃহ পালেহিৰ বহিৰাজ্যত খাদ্য বিষক্ৰিয়া হৈ মৃত্যুমুখত পৰা উদ্ধৱ দাসৰ মৃতদেহ 2 অক্টোবৰত গুজৰাটৰ দ্বাৰকা তীৰ্থ ভ্ৰমণলৈ গৈ মৃত্যু হৈছিল লোকজনৰ বজালীৰ জিলা প্ৰশাসনৰ দলে গুজৰাটৰ পৰা মৃতদেহটো আনি পৰিয়ালক সমজাই দিয়ে বজালীৰ পৰা যোৱা তীৰ্থযাত্ৰীৰ দলটোৰ কেইবাজনো লোক খাদ্য বিষক্ৰিয়া হৈ অসুস্থ হৈ পৰিছিল বিষক্ৰিয়াৰ ফলতে দ্বাৰকাত মৃত্যু হৈছিল উদ্ধৱ দাস নামৰ লোকজনৰ অসুস্থ লোকসকলে জামনগৰৰ চিকিৎসালয়ত চিকিৎসাধীন হ'বলগীয়া হৈছিলে ইতিমধ্যে এই লোকসকলো ৰেলযোগে আহি স্বগৃহত উপস্থিত হৈছেহি মেঘালয়ৰ পৰা নামি অহা ঢলে দুধনৈৰ বামুণপাৰাত তাণ্ডৱ চলাইছে নিশা হঠাৎ দুধনৈ নৈৰ জলস্তৰ বৃদ্ধি হোৱাত এটা উন্মুক্ত মথাউৰি আৰু নতুনকৈ বন্ধ হোৱা মথাউৰি ভাঙি হুৰা হুৰে পানী সুমাই প্লাৱিত কৰিলে বামুণপাৰা নন্দেশ্বৰৰ 2 শতাধিক বাসগৃহ পানীৰ সোঁতে উটুৱাই নিলে নন্দেশ্বৰ দৰংগিৰি সংযোগী লোক নিৰ্মাণ বিভাগৰ এটা পকী পথ ঘৰৰ ভিতৰত আবদ্ধ হৈ পৰা লোকসকলক SDRF বাহিনীয়ে উদ্ধাৰ কৰে এইফালে দৰংগিৰি নন্দেশ্বৰ পথেৰে যোগাযোগ সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে এতিয়া বহু পশুধন আবদ্ধ হৈ পৰিছে উটি গৈছে পশুধন আহিনমহীয়া বানত মাটিয়াৰ বামুণপাৰা অঞ্চলত এতিয়া অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে ইফালে চাৰিওফালে বানৰ সৃষ্টি হোৱাত বন্য হস্তীৰো হাহাকাৰ লাগিছে না জল না থল বন্য হস্তী এটা জাকৰ মৰণৈ ৰাজাপাৰা গাঁৱত পানীত এটা হাতীৰ জাক বহু সময় ধৰি আবদ্ধ হৈ পৰিছে বহুত অসুবিধা হৈছে আমাৰ ঘৰৰ দি মানে আমাৰ ধাৰ বহি গৈছে ৰাতি 2টা বজাৰ পৰা আমি এনেকে পানীতে ভিজি আছো বস্তু ৰস্তুখিনি ওলাব পাৰিলে নে নাই নাই ওলাব পৰা নাই গোৱালপাৰা জিলাৰ মাটিয়াৰ বামুণপাৰাত ঢলপানীয়ে কিদৰে সংহাৰী ৰূপ ধাৰণ কৰিছে সেয়া ৰাতিপুৱাৰে পৰা News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি দেখুৱাই আছোঁ মই এতিয়া উপস্থিত আছোঁ এটা বাসগৃহৰ সন্মুখত চাওক এতিয়ালৈকে একঁকাল প্ৰায় পানী ইয়াত উঠিছে আৰু ভিতৰলৈকে যদি মই সোমাই যাওঁ তেতিয়াহ'লে দেখিবলৈ পাব একঁকালৰ ওপৰত পানী হৈছে সহযোগে দৃশ্য দেখি আছে ঘৰৰ ভিতৰতে আবদ্ধ হৈ পৰিছে লোকসকল এতিয়া এয়া বামুণপাৰাৰ দৃশ্য কাৰণ নিশা দুধনৈ জলস্তৰ বৃদ্ধি হৈছে কাৰণ মেঘালয়ত ধাৰাসাৰ বৰষুণ হৈছিলে অসমতো বৰষুণ হৈ আছিল আৰু মেঘালয়ৰ পৰা নামি অহা ঢলপানীয়ে এতিয়া সংহাৰী ৰূপ ধাৰণ কৰিছে বামুণপাৰা অঞ্চলত 200ৰো অধিক পৰিয়াল এতিয়া পৰিয়ালৰ বাসগৃহত এতিয়া পানীয়ে প্লাৱিত কৰিছে যি দৰংগিৰি নন্দেশ্বৰ সংযোগী পথ আছিলে সেই পথটো উটুৱাই লৈ গৈছে বানপানীয়ে ঢলপানীয়ে আৰু যাৰ ফলত আচলতে এতিয়া যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে নন্দেশ্বৰ আৰু দৰংগিৰি সংযোগী পথেৰে আৰু এই পৰিৱেশ পৰিস্থিতি এতিয়া দেখিবলৈ সম্ভৱ হৈছে আপোনালোকে মোৰ সহযোগীক এই সকলোবোৰ দৃশ্য যদি কেমেৰা লেন্সত আবদ্ধ কৰিব পাৰে মই দেখুৱাবৰ কাৰণে চেষ্টা কৰিম কি ধৰণে আচলতে ঘৰৰ এপথ সামগ্ৰী আচলতে তেখেতসকলে উদ্ধাৰ কৰিব পৰা নাই মই কথা পাতিবৰ কাৰণে যত্ন কৰিম অৱস্থা খুবেই বেয়া দাদা কেনেকুৱা কি সন্মুখীন বস্তু আৰু কিবা উলিয়াব পাৰি নাই একো নাই চব গৈছে ৰাতি আমাৰ পানীতে মানে চব বস্তু অতি ভাঙি গৈছে পানীত মানে এতিয়া আমাৰ মানে এনেকুৱা হৈছে থাকিবলৈও আমাৰ মানে অসুবিধা হৈছে এতিয়া গৰু ছাগলীবিলাকৰ ছাগলীবিলাকো কিছুমান নাই ৰাতিয়ে পানীত গৈছে হাঁহ মুৰ্গীবিলাক চব গৈছে একদম এই পানী চাব দেখুৱাব পাৰে আপুনি আহক চাব পানী আচলতে ঢুকি নাপাব তালৈকে কিন্তু পৰিৱেশ দেখিলে সঁচাকৈ আচলতে অবৰ্ণনীয় পৰিৱেশ সেয়া দেখিলে আপোনালোকে অনুমান কৰিব পাৰিব কি ভয়ংকৰ এক পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে পানীৰ সোঁত মই থিয় হৈ থাকিব পৰা নাই ইয়াতে পানীৰ হত এনেকুৱা বৈছে আৰু এই পানীৰ হততে বহু ছাগলী গৰু উটি গৈছে বহু পশুধন উটি গৈছে এতিয়া বহু পশুধন আবদ্ধ হৈ পৰিছে বহু লোক আবদ্ধ হৈ আছিলে সেইসকলক SDRF বাহিনীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে কিন্তু এতিয়াও এইসকল লোক এতিয়াও আবদ্ধ হৈ পৰি আছে ভিতৰতে কাৰণ ক'ত যাব ক'ত থাকিব ৰাজপথত পানী বাসগৃহত পানী স্কুল কলেজত পানী
থাকিবৰ কাৰণে ঠাই নথকা এক পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু এনেধৰণে এক অবৰ্ণনীয় পৰিৱেশৰ মাজত আচলতে এতিয়া তেখেতসকলে সময় অতিবাহিত কৰিছে কাৰণ বৰষুণ এতিয়া কমা নাই এতিয়াও বৰষুণ হৈ আছে আৰু এই বৰষুণ হৈ থকাৰ মাজতে আচলতে দুৰ্নদীৰ জলস্তৰ পুনৰ বৃদ্ধি হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু এনেধৰণে যদি পানী সোমাই থাকে ইয়াতকৈ ভয়ংকৰ আৰু ভয়াৱহ পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হ'ব বামুণপাৰা গাঁৱত কাৰণ ইতিমধ্যে মই উল্লেখ কৰিছোঁ এটা উন্মুক্ত মথাউৰি পূৰ্বতে ভাঙিছিলে এই মথাউৰিটো সেই মথাউৰিৰে পানী সোমাইছে দুৰ্গা পূজালৈ মাজত মাথোৰ তিনিটা দিন আছে পূজা মণ্ডপসমূহৰ নিৰ্মাণ প্ৰায় শেষ পৰ্যায়ত দিনে নিশাই মণ্ডপ সজোৱাত এতিয়া সকলো ব্যস্ত হৈ পৰিছে বুধবাৰে দুৰ্গা পূজাৰ ষষ্ঠীত আৰম্ভ হোৱা পূজাৰ অন্ত পৰিব দশমী বৰষুণৰ বাবে মণ্ডপ নিৰ্মাণত কিছু সমস্যাৰ সৃষ্টি হৈছে যদিও বা কিন্তু এক অঘোষিত প্ৰতিযোগিতা চলা দেখিবলৈ পোৱা গৈছে খুব সুন্দৰ সুন্দৰ আৰ্হিৰে মণ্ডপসমূহ সজাই পৰাই তোলা হৈছে সকলোকে আকৰ্ষণ কৰিব পৰাকৈ মণ্ডপসমূহ সজাই পৰাই তোলা হৈছে আমি এতিয়ালৈকে যিমানবোৰ দেখুৱাই গ'লোঁ তাত প্ৰত্যেকে একো একোটা বাৰ্তা কঢ়িয়াই আনিছে যিহেতু বৰষুণ আবত দেখিবলৈ পোৱা গৈছে খুব ঘনাই বৰষুণ দি আছে নেৰানেপেৰা বৰষুণ দি আছে তাৰ মাজতো কিন্তু শিল্পীসকলে নিজৰ কাম কৰি গৈছে আৰু হয়তো এই দুদিনৰ ভিতৰত সম্পন্ন হ'ব আৰু অন্য খবৰৰ মাজলৈ আহিছো ডিব্ৰুগড়ৰ মাইজান মথলাত ব্ৰহ্মপুত্ৰৰ খহনীয়া নিমিষতে ব্ৰহ্মপুত্ৰত যা গ'ল দহটাকৈ বাসগৃহ জলসম্পদ বিভাগে কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ স্থানীয় বিধায়ক প্ৰশান্ত ফুকনকো জনোৱা হৈছিল খহনীয়াৰ বিষয়ে বিধায়কেও গুৰুত্ব নিদিয়াৰ অভিযোগ দল সংগঠন আৰু ৰাইজৰ খহনীয়াই ভাবুকি কঢ়িয়াই আনিছে ডিব্ৰুগড় চহৰলৈও খহনীয়া ৰোধৰ দাবীৰে ৰাইজে সাব্যস্ত কৰিছে তীব্ৰ প্ৰতিবাদ আপোনালোকৰ জৰিয়তে অসম চৰকাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক জলসম্পদ বিভাগৰ মন্ত্ৰী পীযুষ হাজৰিকা আৰু জলসম্পদ বিভাগক আমি ইয়াৰ পৰা সকীয়াই দিব বিচাৰিছোঁ যদি এই মথলাৰ এই গৰাখনীয়া যদি অতি সোনকালে ৰোধ কৰাৰ প্ৰচেষ্টা হাতত নলয় কিন্তু আমি ইয়াৰ স্থানীয় ৰাইজসকলে আমি কিন্তু তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়িবলৈ বাধ্য হওঁ বিগত তিনি চাৰিদিন ধৰি দি থকা নেৰানেপেৰা বৰষুণৰ ফলত বৃদ্ধি পাইছে বাহিনী নৈৰ পানী বাহিনী নৈৰ পানী যিকোনো মুহূৰ্তত জাহ যাব পাৰে বেলতলা মহাবিদ্যালয় সংযোগী পথ খহনীয়াৰ কবলত পৰিছে মহানগৰী বাহিনী নৈৰ কাষেৰে যোৱা সুধাকণ্ঠ মথাউৰি এঘাৰখন বিদ্যালয় মহাবিদ্যালয়কে ধৰি বহুকেইটা চৰকাৰী কাৰ্যালয়লৈ সংযোগ কৰা একমাত্ৰ পথছোৱা চপৰা চপৰে খহি পৰিছে এটা স্থানতে নহয় কেইবাটাও স্থানত ৰাজপথছোৱা খহিছে যাৰ ফলত অঞ্চলবাসী শংকিত হৈ পৰিছে হয় চাওক বিগত তিনিটা দিন ধৰি নেৰানেপেৰাকৈ বৰষুণ আহি আছে আৰু তেনে সময়ছোৱাতে এটা ডাঙৰ খবৰ লৈ আহিছোঁ বিশেষকৈ গুৱাহাটী মহানগৰীৰ বেলতলাত যি দিছপুৰ আয়োচকৰ বিষয়ে কাৰ্যালয় আছে এতিয়া যিহেতু সমজিলা কাৰ্যালয় আছে সমজিলা কাৰ্যালয়ৰ পিছফালৰ এটা পথ এই পথছোৱা যিকোনো মুহূৰ্ততে খহি যাব পাৰে আৰু এই পথটোৰ নাম হৈছে সুধাকণ্ঠ পথ যিকোনো মুহূৰ্ততে খহি সকলো শেষ হ'ব পাৰে সতীৰ্থ প্ৰথমতে দৃশ্য দেখুৱাইছে এইটো হৈছে সুধাকণ্ঠ পথ বিশেষকৈ বশিষ্ঠ নৈ বাহিনী নৈ সমীপতে আছে আৰু তাৰ সমীপৰ মথাউৰিৰ এইটো পথছোৱা কিদৰে খহি গৈছে চপৰা চপৰে সেই দৃশ্য দেখুৱাইছোঁ হয়তো টেলিভিশ্যনৰ আন এটা স্ক্ৰীণত সেই দৃশ্য দেখুৱাবলৈ সক্ষম হৈছোঁ আৰু এই মুহূৰ্তত এই দৃশ্য চাই অনুমান কৰিব পাৰিছে যে কিদৰে ভয়াৱহভাৱে খহিছে অৰ্থাৎ গৰা খহনীয়া সদৃশ এক প্ৰকাৰ পৰিৱেশ কাৰণ সমীপতে আছে বশিষ্ঠ নৈ আৰু উল্লেখ কৰিব বিচাৰিছোঁ যে বিগত যিহেতু তিনিৰ পৰা চাৰিদিন ধৰি নেৰানেপেৰাকৈ বৰষুণ আহিছে সেই বৰষুণৰ ফলত বশিষ্ঠ বাহিনী নৈৰ যি সোঁত বৃদ্ধি হৈছে সতীৰ্থ সৌধসমূহ জুম কৰি দেখুৱাবলৈ মুহূৰ্তত অনুৰোধ কৰিছোঁ আৰু এই দৃশ্য চাই অনুমান কৰিছে যে প্ৰবাল সত্ৰৰ পিছতে এনেদৰে খহনীয়া আৰম্ভ হৈছে আৰু এই পথছোৱাৰ নাম হৈছে সুধাকণ্ঠ পথ আৰু এই পথছোৱাৰ যদি কথা উল্লেখ কৰোঁ তেতিয়াহ'লে উল্লেখ কৰিম যে আনপিনে যদি আপুনি ভেটাপাৰাৰ পৰা সোমাই আহে তেতিয়াহ'লে এই পথছোৱাৰে গৈ আপুনি বেলতলা এই যি সংযোগ কৰে বিশেষ আৰু ইয়াৰ সৈতে বাতৰি বিদায় লৈছোঁ নমস্কাৰ